এই মুহূর্তত আহি পৰিছে অসমবাসী ৰাইজলৈ এক গুৰুত্বপূৰ্ণ খবৰ। পিএম কিষাণৰ 12 নম্বৰ কিস্তিটোৰ ধন আপুনি লাভ কৰিলেনে? যদিহে লাভ কৰা নাই এতিয়ালৈকে, তো আপোনালোকে এইটো ভিডিঅ' চাই থাকক লাষ্টলৈকে। এই ভিডিঅ'ৰ মাধ্যমত আপুনি জানিব পাৰিব আপোনাৰ 12 নম্বৰ কিস্তিৰ ধনটো কিহৰ কাৰণে আপুনি লাভ কৰিব পৰা নাই। তো যদিহে ভিডিঅ'টো ভাল লাগে আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু আমাক সাপোর্ট দিব, এই ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব। তো বন্ধু বান্ধৱীসকল, ভাৰত চৰকাৰে যিটো মাজতে এটা এনাউন্সমেণ্ট কৰিছিলে যে ই কেৱাইচি কমপ্লিট কৰিব লাগিব তেতিয়াহে আপুনি পিএম কিষাণৰ ধন লাভ কৰিব পাৰিব। তো আপোনাৰ ই কেৱাইচি কমপ্লিট কৰিলেনে? যদিহে কৰিছে তেতিয়াহ'লে আপুনি ধন লাভ কৰিব, আৰু যদিহে আপুনি কমপ্লিট কৰাৰ পাছতো আপুনি ধন লাভ কৰিব পৰা নাই তেতিয়াহ'লে আপুনি কি কৰিব লাগিব, এটা হেল্পলাইন নম্বৰ দিছে অফিচিয়েলভাৱে আপোনাৰ পিএম কিষাণৰ তৰফৰ পৰা অফিচিয়েল নাম্বাৰ এটা দিছে, হেল্পলাইন নম্বৰ। আপুনি সেই নম্বৰত যোগাযোগ কৰিব যদিহে আপোনাৰ 12 নম্বৰ ইনষ্টলমেণ্টটো সোমোৱা নাই, আৰু এতিয়াও টাইম আছে সোমোৱাবলৈ। যদিহে আপোনালোকৰ বোলে ভোটাৰ কাৰ্ড আধাৰ কাৰ্ড লিংক হোৱা নাই বা বেংক পাছবুকত আপোনাৰ কিবা ই কেৱাইচি লাগি আছে যেনিবা আপডেট কৰিবলৈ, তো অতি শীঘ্ৰে আপোনালোকে এইখিনি কৰি লওক, তাৰপাছত আপোনালোকৰ 12 নম্বৰ ইনষ্টলমেণ্টটো মানে ধন লাভ কৰিব পাৰিব। আৰু যিখিনি নতুনকৈ এপ্লাই কৰিছিলে সিহঁতে প্ৰথম কিস্তি বা ছেকেণ্ড কিস্তি হ'ব পাৰে, তো সিহঁতেও মানে পাই যাব। যদিহে কিবা যদি পোৱা নাই, হেল্পলাইন নম্বৰটো মই দি দিম, আপোনালোকে ইয়াৰ পৰা ফোন কৰি সবিশেষ জানিব পাৰিব। তো যদিহে ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব। তো বন্ধু বান্ধৱীসকল, হেল্পলাইন নম্বৰটো হৈছে 03-6128-00213। আপোনালোকে এইটো নম্বৰত কল কৰি আপোনালোকৰ যিটো কাৰণে পইচা সোমোৱা নাই আপোনালোকে কথা পাতি